খুলি আহিব এনেকৈ ধৰণৰ ফৰ্মটো খুলি আহিব আৰু ইয়াতে দেখা পাই আছে আপুনি কোনটো ভাষাত এপ্লাই কৰিব বিচাৰে ইয়াতে দিয়া হৈছে আছামিছ ইয়াতে চাব পাৰে আছামিছ বেংগলী বড়ো ইয়াতে দিয়া হৈছে আপোনালোকে চাব পাৰে তেতিয়াহ'লে মই আছামিজ চিলেক্ট কৰি ল'ম তাৰপিছতে ইয়াতে অট'মেটিক এপ্লিকেশ্যন আইডি নাম্বাৰ ইয়াতে আহি যাব ইয়াতে আপোনালোকে চাব পাৰে এপ্লিকেশ্যন আইডি নাম্বাৰ ইয়াতে আহি যাব তাৰপিছত অকণমান তলত আহিব তলত অহাৰ পিছতে ইয়াতে আপুনি চাব পাৰে আবেদন ইয়াতে আপোনালোকে চাব পাৰে আবেদন এপ্লিকেশ্যন আবেদন ইয়াতে আপুনি ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ ওচৰত এনেকৈ অপশ্যনকেইটা আহি যাব আপুনি এ চি এছ টি এছ টি অ' বি চি এম অ' বি চি পাব আপুনি কোনটো হয় সেইটো আপুনি চিলেক্ট কৰি দিব এ চি হয় যদি এ চি চিলেক্ট কৰি দিব এছ টি হ'লে এছ টি চিলেক্ট কৰি দিব যি হয় আপোনাৰ সেইটো আপুনি চিলেক্ট কৰি দিব তাৰপিছতে ইয়াতে চাব পাৰে আবেদনকাৰীৰ নাম কাৰ নামত আপুনি এপ্লাই কৰিব বিচাৰিছে তাৰ নামটো আপুনি ইয়াতে এণ্টাৰ কৰি দিব ইয়াতে আপোনাৰ যি নাম হয় আপুনি ইয়াতে এণ্টাৰ কৰি দিব এনেকৈ ধৰণৰ আপোনাৰ নামটো ইয়াতে এণ্টাৰ কৰি দিব তাৰপিছত অকণমান তলত আহিব ইয়াতে আপুনি চাব পাৰে আপোনাৰ জেণ্ডাৰ আপোনাৰ এপ্লিকেশ্যন জেণ্ডাৰ মানে কোনে এপ্লাই কৰিছে সি লেডিজ হয় নে জেন্টছ হয় এইটো আপুনি জেণ্ডাৰটো ইয়াতে চিলেক্ট কৰি দিব যদি লেডিজ হয় লেডিজ চিলেক্ট কৰি দিব মেল ফেমেল আছে ইয়াতে আপুনি চিলেক্ট কৰি দিব তাৰপিছত অকণমান তলত আহিব ইয়াতে আপোনাৰ মোবাইল নাম্বাৰ আপোনাৰ মোবাইল নাম্বাৰ কিমান হয় ইয়াতে আপুনি চিলেক্ট কৰি দিব আপোনাৰ মোবাইল নাম্বাৰটো আপোনাৰ মোবাইল নাম্বাৰত এটা এছ এম এছ যাব তাৰ কাৰণে আপোনাৰ মোবাইল নাম্বাৰটো শুদ্ধকৈ ইয়াতে আপুনি বঢ়াই দিব তাৰপিছত অকণমান তলত আহিব ইয়াতে চাব পাৰে আপোনাৰ পেন কাৰ্ড নাম্বাৰ আপোনাৰ পেন কাৰ্ড নাম্বাৰটো ইয়াতে আপুনি দিব পাৰে আপুনি দি দিব তাৰপিছতে অকণমান তলতে ইয়াতে চাব পাৰে আপোনাৰ ইমেইল আপোনাৰ ইমেইল যদি আছে তেতিয়াহ'লে আপুনি দিব পাৰে আৰু যদি নাই নিদিলেও হ'ব তাৰপিছতে অকণমান তলত আহিব ইয়াতে আপুনি চাব পাৰে ইয়াতে দিয়া হৈছে ই পি আই চি নাম্বাৰ মানে আপোনাৰ ভোটাৰ আইডি নাম্বাৰ যিটো আছে সেইটো আপুনি ইয়াতে দিব লাগিব যদি আপোনাৰ ভোটাৰ আইডি নাই তেতিয়াহ'লেও আপুনি নিদিলেও হৈ যাব আপুনি এপ্লাই কৰিব পাৰিব তাৰপিছতে ইয়াতে আপোনাৰ চাব পাৰে ডেট অফ বাৰ্থ আপনার ডেট অফ বার্থ আপনি ইয়াতে ফিল আপ লাগিব আপনার জন্ম তাৰিখটো আপনি ইয়াতে বহাই দিব আপনার ডেট অফ বার্থ সিলেক্টরকার পাৰে কলেণ্ডার দিয়া হৈছে জাস্ট আপনি কলেন্ডারত ক্লিক আৰু আর ধৰণৰ পেজটো পেজ খুলে ইয়াতে আপনি সিলেক্ট কৰি দিব আহি যাব অটোমেটিক ইয়াতে আপনার জন্ম তারিখটা পিছতে তলত আহিব ইয়াতে আপনি পাৰে আপোনাৰ কাস্ট আপোনাৰ কাস্ট কি হয় জাতি প্রমাণপত্র কি হয় ইয়াতে আপুনি চিলেক্ট কৰিব লাগিব ইয়াতে আপুনি চাব পাৰে চিলেক্ট জাষ্ট আপুনি ইয়াতে চিলেক্ট কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰত বহুত অপশ্যন আহি যাব আপোনাৰ কোনটো হয় নমচুদ্ৰ হয় নে কোনটো হয় আপোনাৰ যিটোৱে হয় ইয়াতে আপুনি চিলেক্ট কৰি দিব ইয়াতে চাব পাৰে নমচুদ্ৰ ইয়া আছে তেতিয়াহ'লে ইয়াতে আপুনি চিলেক্ট কৰি দিব যদি আপোনাৰ বেলেগ কিবা হয় তেতিয়াহ'লে আপোনাৰ যিটো হয় সেইটোৱে আপুনি চিলেক্ট কৰিব লাগিব আৰু বন্ধুসকল আপোনাক কৈ দিব বিচাৰোঁ ইয়াতে আপুনি চাব পাৰে ষ্টাৰ ইয়াতে চাব পাৰে ষ্টাৰ যিকেইটাত ৰঙা ষ্টাৰ আছে সেইকেইটা আপুনি দিবই লাগিব আৰু যিকেইটাত নাই সেই কেইটা দিলেও হ'ব নিদিলেও হ'ব তাৰপিছত অকণমান তলত আহিব ইয়াতে চাব পাৰে আপোনাৰ দেউতাৰ নাম দিয়া হৈছে ইয়াতে আপোনাৰ দেউতাৰ নাম দেউতাৰ নামটো আপুনি ইয়াতে বহাই দিব ইয়াতে দিয়া হৈছে দেউতাৰ নামটো আপুনি ইয়াতে আপোনাৰ দেউতাৰ নামটো লিখি দিব দেউতাৰ নামটো আপুনি বহাই দিব লাগিব তাৰপিছতে ইয়াতে আপুনি চাব পাৰে এড্ৰেছ আপোনাৰ ঠিকনা আপোনাৰ ঠিকনা চাব পাৰে এড্ৰেছ ওৱান এড্ৰেছ টু আপুনি কোনটো জেগাত বৰ্তমান আছে এইটো আপুনি ইয়াতে বঢ়াই দিব যদি আৰু আপুনি যদি এড্ৰেছটো ইয়াতে দিয়া হৈছে মানে আপুনি যদি আৰু কোনো ধৰণৰ আপোনাৰ এড্ৰেছ আছে আৰু ক'ৰবাত আপুনি যদি থাকে তেতিয়াহ'লে আপুনি ইয়াতে দিব পাৰে আৰু যদি নাই তেতিয়াহ'লে আপুনি নিদিলেও হৈ যাব তাৰপিছতে ইয়াতে চাব পাৰে আছাম এইটো অট'মেটিক থাকিব যদি নাই তেতিয়াহ'লে আপুনি ইয়াতে চিলেক্ট কৰিব লাগিব তাৰপিছতে ইয়াতে আপুনি চাব পাৰে ডিষ্ট্ৰিক্ট আপোনাৰ জিলা আপোনাৰ কোনটো ডিষ্ট্ৰিক্ট হয় ইয়াতে আপুনি ক্লিক কৰিব এনেকৈ ধৰণৰ আহি যাব আপোনাৰ কোনটো ডিষ্ট্ৰিক্ট হয় সেইটোৱে আপুনি ইয়াতে চিলেক্ট কৰিব লাগিব তেতিয়াহ'লে এনেকৈ চিলেক্ট কৰাৰ পিছত অকণমান তলত আহিব ইয়াতে চাব পাৰে ইয়াতে ইয়াত দিয়া হৈছে চাব ডিভিশ্যন মহকুমা ইয়াতে দিয়া হৈছে জাষ্ট ইয়াতে আপুনি ক্লিক কৰি চিলেক্ট কৰিব লাগিব ইয়াতে ক্লিক কৰিব আৰু আপোনাৰ ওচৰত এনেকৈ ধৰণৰ আহি যাব ইয়াতে চাব পাৰে নগাঁও আহি গৈছে তেতিয়াহ'লে মই ইয়াতে নগাঁও চিলেক্ট কৰি দিছোঁ তাৰপিছতে অকণমান তলত আহিব ইয়াতে আপোনাৰ চাৰ্কেল আহি যাব ইয়াতে আপোনাৰ চাৰ্কেল আপোনাৰ কোনটো চাৰ্কেল হয় সেইটোৱে আপুনি ইয়াতে চিলেক্ট কৰিব লাগিব তেতিয়াহ'লে যিটো মোৰ চাৰ্কেল হয় ইয়াতে মই চিলেক্ট কৰি দিম আপোনাক দেখাই দি আছোঁ এনেকৈ ধৰণৰ অপশ্যনকেইটা আহি যাব চাৰ্কেল তেতিয়া যিটো আপোনাৰ চাৰ্কেল হয় সেইটোৱে আপুনি ইয়াতে চিলেক্ট কৰি দিব আপোনাৰ চাৰ্কেলটো আপোনাৰ চাৰ্কেলটো চিলেক্ট কৰাৰ পিছত ইয়াতে আহি যাব মৌজা আপোনাৰ মৌজা কোনটো হয় ইয়াতে আহি যাব ইয়াতে আপুনি ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে এনেকৈ ধৰণৰ আহি যাব আপোনাৰ কোনটো মৌজা হয় সেইটোৱেই আপুনি ইয়াতে চিলেক্ট কৰি দিব তাৰপিছত অকণমান তলত আহিব অকণমান তলত আহিব তলত অহাৰ পিছতে ইয়াতে চাব পাৰে গাঁও আপোনাৰ গাঁৱৰ নামটো আপুনি ইয়াতে চিলেক্ট কৰিব লাগিব তেতিয়াহ'লে ইয়াতে মোৰ গাঁওখনৰ নাম ইয়াতে কোনটো হয় ইয়াতে মই বিচাৰি ওলাই ওলাই দিম আৰু আপোনাৰ কোনটো গাঁও হয় সেইটোৱে আপুনি বিচাৰি ওলাব লাগিব ওলাই পেলাই ইয়াতে আপুনি চিলেক্ট কৰিব লাগিব আপোনাৰ গাঁও ইয়াতে চিলেক্ট কৰাৰ পিছত তলতে চাব পাৰে ইয়াতে পুলিচ ষ্টেচন আপোনাৰ থানা কোনটো হয় পুলিচ ষ্টেচন কোনটো হয় সেইটো আপুনি ইয়াতে চিলেক্ট কৰি দিব আপুনি যদি বিচাৰি নাপায় তেতিয়াহ'লে ইয়াতে ক্লিক কৰাৰ লগে লগে ইয়াতে টাইপিং কৰিব পাৰে আপোনাৰ কোনটো থানা হয় ইয়াতে আপুনি চাব পাৰে এনেকৈ ধৰণৰ আহি যাব তেতিয়াহ'লে ইয়াতে আপুনি চিলেক্ট কৰি দিব তাৰপিছতে ইয়াতে চাব পাৰে আপোনাৰ পিনক'ড পিনক'ড নাম্বাৰটো অট'মেটিক থাকিব পিনক'ডটো পিনক'ড নাম্বাৰ যিটো হয় সেইটো অট'মেটিক থাকিব আৰু যদি নাই তেতিয়াহ'লে আপুনি বঢ়াই দিব তাৰপিছতে অকণমান তলত আহিব তলত অহাৰ পিছতে ইয়াতে চাব পাৰে ইয়াতে মেইন ইম্পৰ্টেণ্ট দিয়া হৈছে ইয়াতে দিয়া হৈছে ফটো যাৰ নামত আপুনি এপ্লাই কৰি আছে তাৰ এটা ফটো লাগিব ইয়াতে চাইজ কেইটা দিয়া হৈছে আপুনি চাব পাৰে ইয়াতে চাইজ কেইটা দিয়া হৈছে ফিফটি ভিতৰত ফিফটি কে বি ভিতৰতে আপোনাৰ ফটোটো হ'ব লাগিব চাইজ কেতিয়া এইটো চাইজ দিয়া হৈছে আপোনালোকে চাব পাৰে এইটো চাইজতে আপুনি বনাব লাগিব তাৰপিছতে ইয়াতে আপুনি চাব পাৰে ব্ৰাউজাৰ আপুনি ইয়াতে ক্লিক কৰিলে আপোনাৰ ফাইলত লৈ যাব আৰু ফটোটো ক'ড আছে আপুনি চিলেক্ট কৰি দিব ইয়াতে তাৰপিছতে অকণমান তলত আহিব তাৰপিছত ইয়াতে আপুনি চাব পাৰে দুই নম্বৰত আছে আপোনাৰ এজ প্ৰুফ এজ প্ৰুফৰ কাৰণে আপুনি দিব পাৰে আপোনাৰ বাৰ্থ চাৰ্টিফিকেট আধাৰ কাৰ্ড পেন কাৰ্ড এডমিট কাৰ্ড এইকেইটাৰ ভিতৰত যিকোনো আপুনি এটা দিলেই আপুনি ইয়াতে হৈ যাব যিকোনো এটা দিব পাৰে আধাৰ কাৰ্ড বাৰ্থ চাৰ্টিফিকেট পেন কাৰ্ড এডমিট কাৰ্ড এইকেইটাৰ ভিতৰত যিকোনো এটা আপুনি দিব লাগিব তাৰ কাৰণে আপুনি ইয়াতে দেখা পাইছে ব্ৰাউজাৰ ইয়াতে আপুনি ক্লিক কৰিব এইকেইটাৰ ভিতৰত আপুনি যিটো দিব বিচাৰে সেইটো আপুনি ইয়াতে চিলেক্ট কৰি দিব তাৰপিছত অকণমান তলত আহিব তলত অহাৰ পিছতেই ইয়াতে চাব পাৰে তলত অহাৰ পিছত ইয়াতে চাব পাৰে তিনি নাম্বাৰ তিনি নাম্বাৰত আছে এড্ৰেছ প্ৰুফ এড্ৰেছ প্ৰুফৰ কাৰণে আপুনি দিব পাৰে পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট দিব পাৰে নাইবা আধাৰ কাৰ্ড দিব পাৰে ভোটাৰ আই ডি তাৰপিছতে আপোনাৰ মাটি খাজানা ৰচিদ ইলেক্ট্ৰিচিটি বিল ৰেচন কাৰ্ড এইকেইটাৰ ভিতৰত আপুনি যিকোনো এটা দিলেই আপুনি ইয়াতে হৈ যাব তাৰ কাৰণে আপুনি ইয়াতে চাব পাৰে চাইজকেইটা দিয়া হৈছে ইয়াতে পাঁচশ কে বি ভিতৰত আপোনাৰ চাইজটো হ'ব লাগিব ইয়াতে দেখা পাইছে ব্ৰাউজাৰ ইয়াতে ক্লিক কৰি আপোনাৰ যিটো আপুনি ইয়াতে দিয়ে সেইটো আপুনি ইয়াতে চিলেক্ট কৰি দিব তাৰপিছত অকণমান তলত আহিব তলত অহাৰ পিছতে ইয়াতে চাব পাৰে ইয়াতে আপুনি চাব পাৰে চাৰি নম্বৰ চাৰি নম্বৰত আছে কাষ্ট চাৰ্টিফিকেট অফ ফাডাৰ আপোনাৰ দেউতাৰ যিটো জাতি প্ৰমাণ পত্ৰ আছে সেইটোও লাগিব কাষ্ট চাৰ্টিফিকেটটো লাগিব আপোনাৰ দেউতাৰ পাঁচশ কিবিৰ ভিতৰতে হ'ব লাগিব চাইজটো আপুনি ইয়াতে আপলোড কৰি দিব আপোনাৰ দেউতাৰ কাষ্ট চাৰ্টিফিকেটটো তাৰপিছতে অকণমান তলত আহিব তলত অহাৰ পিছতে ইয়াতে আপুনি চাব পাৰে পাঁচ নম্বৰ পাঁচ নম্বৰতে আছে আপোনাৰ ভোটাৰ লিষ্ট আপোনাৰ যদি ভোটাৰ লিষ্ট আছে তেতিয়াহ'লে ইয়াতে আপুনি দিব পাৰে নাইবা কোনো ধৰণৰ এফিডেভিট আছে যদি আপুনি দিব পাৰে নাইবা যদি আপোনাৰ কোনো ধৰণৰ একোৱেই নাই তেতিয়াহ'লে আপুনি নিদিলেও হ'ব এইটো পেজত তাৰপিছত অকণমান তলত আহিব তলত অহাৰ পিছতে মেইন ইম্পৰ্টেণ্ট ইয়াতে আপুনি চাব পাৰে আপোনাৰ যিটো এপ্লিকেশ্যন ফৰ্ম আপোনাক যিটো ডাউনলোড কৰিব দিছিলোঁ এপ্লিকেশ্যন ফৰ্ম সেইটো ইয়াতে আপুনি আপলোড কৰিব লাগিব ইয়াতে চাব পাৰে আপলোড স্কেন কপি অৱ দ্য এপ্লিকেশ্যন ফৰ্ম আপোনাৰ যিটো ফৰ্ম আছিলে আপুনি ফিল আপ কৰি ৰাখিছে সেইটো ফৰ্মটো আপুনি ইয়াতে আপলোড কৰিব লাগিব আপোনাৰ ফৰ্মটো চাইজটো হ'ব লাগিব পাঁচশ কে বি ভিতৰত আপোনাৰ চাইজ হ'ব লাগিব ইয়াতে আপুনি ক্লিক কৰি ইয়াতে চিলেক্ট কৰি দিব চিলেক্ট কৰাৰ পিছত আপোনাৰ ফৰ্মটো চিলেক্ট কৰাৰ পিছত অকণমান তলত আহিব তলত অহাৰ পিছত ইয়াতে আপুনি চাব পাৰে আপোনাৰ পেজ কেইটা আপুনি কেইটা প্ৰিণ্ট আউট কৰিছে ইয়াতে আপুনি দিব লাগিব যদি আপুনি পাঁচটা কৰিছে তেতিয়াহ'লে আপুনি ইয়াতে পাঁচ বঢ়াই দিব যদি আপুনি আঠটা কৰিছে তেতিয়াহ'লে আঠটা পেজ ইয়াতে দি দিব তাৰপিছতে আপুনি কেইটা পেজ ইয়াতে আপুনি স্কেন কৰিছে ইয়াতে আপুনি কেইটা পেজ স্কেন কৰিছে আপুনি যদি দুইটা স্কেন কৰিছে তেতিয়াহ'লে আপনি দুইটা বহাই দিব যদি আপনি ইয়াতে দুইটা স্কেন করেছে তালে আপনি দুইটা করে দিব যদি আপনি পাঁচটা করেছে পাঁচটা করে দিব বা আপনি চারিটা করেছে যদি চারিটা করে দিব আপনি যা করেছে স্কেন ইয়াতে আপনি করে দিব তারপিছতে ইয়াতে আপনি পারে ক্যাপসার ইয়াতে ক্যাপসার তো দিয়া হয়েছে ইয়াতে যি ক্যাপসার লিখা থাকিব আপনি সাই সাই জাস্ট আপনি এই বক্সত বহাই দিবাতে ইয়াতে দিয়া হয়েছে এম টিস এন ফোর জিরো ফোর জিরো ইয়াতে দিয়া হৈছে যি কেপচাৰ দিয়া হৈছে হয়তো আপোনাৰ ওচৰত বেলেগ কেপচাৰ থাকিব যিটোৱে থাককনো কিয় আপুনি ইয়াতে বঢ়াই দিব তাৰপিছত অকণমান তলত আহিব তলত অহাৰ পিছতে ইয়াতে চাব পাৰে ইয়াতে দিয়া হৈছে ইয়াতে দিয়া হৈছে ৰাইট বক্স ইয়াতে আপুনি চাব পাৰে ৰাইট বক্স দিয়া হৈছে ইয়াতে ৰাইট বক্স ৰাইট বক্সত আপুনি ৰাইট চিন কৰি দিব এনেকৈ ধৰণৰ ৰাইট চিন কৰি দিব এইটো বক্সত তাৰপিছতে ইয়াতে চাব পাৰে আপুনি যদি ফৰ্মটো এবাৰ চাব বিচাৰে তেতিয়াহ'লে পি বিউ পি বিউ কৰি আপুনি চাব পাৰে নাইবা যদি আপোনাৰ কোনো ধৰণৰ চাব মন নাই তেতিয়াহ'লে ইয়াতে দেখা পাইছে ছাবমিট বটম ছাবমিট বটমত ক্লিক কৰাৰ লগে লগে আপুনি ত্ৰিছ টকা আপুনি ইয়াতে পে' কৰিব লাগিব পে'মেণ্ট কৰিব লাগিব ত্ৰিছ টকা আপুনি যদি ছাবমিটত ক্লিক কৰে তেতিয়াহ'লে আপোনাৰ ওচৰত আপোনাৰ ত্ৰিছ টকা ইয়াতে আপুনি দিব লাগিব আপোনাৰ ওচৰত আহিব ত্ৰিছ টকা দিবৰ কাৰণে ত্ৰিছ টকা দিয়াৰ লগে লগে আপোনাৰ যিটো ফৰ্ম আছে সেইটো ছাকচেছফুল হৈ যাব আৰু কেইদিনমানৰ ভিতৰতে আপোনাৰ কাৰ্ট চাৰ্টিফিকেটটো এপ্ৰুভ কৰি দিয়া হ'ব বন্ধুসকল আপুনি যদি কাৰ্ট চাৰ্টিফিকেট এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে এনেকৈ মই যেনেকৈ দেখাইছোঁ এনেকৈ ধৰণৰ আপোনাৰ কাৰ্ট চাৰ্টিফিকেটটো আপুনি অনলাইন যোগেদি এপ্লাই কৰিব পাৰে বন্ধুসকল আপুনি যদি নতুন হয় এতিয়াও যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ